প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে কেৰাহীত বনোৱা চকলেট কেকৰ ৰেচিপি এটা লৈ আহিছোঁ। এইদৰে বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও খুবেই ভাল হয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। ষ্টেপ বাই ষ্টেপ সকলোখিনি দেখুৱাই গৈছোঁ। ভিডিঅ'টো শেষলৈকে চাই যাব। আহক তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। কেকৰ মিশ্ৰণখিনি বনোৱাৰ আগতে কেক টিনটো ৰেডি কৰি ল'ব। মই ইয়াত 6 ইঞ্চৰ বাতি এটা লৈছোঁ। এইটো প্ৰেছাৰ কুকাৰ ছেপাৰেটৰ বাতি বা আপোনালোকে কেক বনাবলৈ যিটো পাত্ৰ ব্যৱহাৰ কৰে তেনেদৰে লৈ ল'ব। এতিয়া আমি কেকৰ বাতিটোত চাৰিওফালে ৰিফাইন তেল বা বাটাৰ সানি ল'ম, যাতে পিছত কেকটো উলিয়াবলৈ সহজ হয়। তাৰপিছতে এখন বগা কাগজ নাইবা বাটাৰ পেপাৰ বাতিটোৰ চাইজত কাটি লৈ এইদৰে পাতি ল'ব আৰু কাগজখিলাৰ ওপৰতো অকণমান তেল লগাই ল'ব পাৰে। আমাৰ কেক টিনটো ৰেডি হৈ গ'ল। এতিয়া এইটো ছাইডত ৰাখি দিম। এতিয়া আমি কেকৰ মিশ্ৰণখিনি বনাই ল'ম। তাৰ কাৰণে এটা ডাঙৰ শুকান বাতি লৈছোঁ আৰু তাতে দি দিছোঁ ৰুম টেম্পাৰেচাৰত থকা 3টা কণী। কণীকেইটা যদি আপোনালোকে ফ্ৰিজত ৰাখে তেতিয়াহ'লে বেটাৰটো বনোৱা প্ৰায় এঘণ্টামানৰ আগত ফ্ৰিজৰ পৰা উলিয়াই ৰাখিব। কেক এটা বনোৱাৰ সময়ত সকলোখিনি বস্তু যাতে ৰুম টেম্পাৰেচাৰত থাকে সেই কথাটো মন কৰিব। এতিয়া মই বাতিটোত কণীকেইটা এইদৰে ভাঙি লৈছোঁ। মিশ্ৰণটো ফেটিবৰ কাৰণে আপোনালোকে ইলেক্ট্ৰিক ব্লেণ্ডাৰো ব্যৱহাৰ কৰিব পাৰে, নাইবা এই ধৰণৰ হেণ্ড হুইক্স ব্যৱহাৰ কৰিব পাৰে। আৰু যদি এনেধৰণৰ হেণ্ড হুইক্স নাথাকে তেতিয়াহ'লে অকণমান ডাঙৰ চামুচ নাইবা হেতাও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। এইদৰে অকণমান সময় মই এতিয়া কণীকেইটা ফেটি ল'লোঁ। তাৰপিছতে ইয়াত মই লগতে যোগ কৰি দিছোঁ চেনি। এটা চাহ খোৱা কাপ লৈছোঁ, মন কৰিছে কাপটো এটা বৰ একেবাৰে সৰুও নহয় আৰু ডাঙৰো নহয়। আৰু এই কাপটোৰে আধা কাপ চেনি যোগ কৰি দিলোঁ। মন কৰিছে মই গোটা চেনিয়ে দিছোঁ, আপোনালোকে ইচ্ছা কৰিলে মিক্সিত মাৰিও ল'ব পাৰে, তেতিয়া কম সময় ফেটিলেই হ'ব। যদি গোটা চেনি দিয়ে অকণমান সময় বেছিকৈ ফেটিব চেনিখিনি গলি যোৱালৈকে। এতিয়া মই চেনিখিনি গলি যোৱালৈকে প্ৰায় 2-3 মিনিটমান সময় এইদৰে ফেটি লৈছোঁ। কেক এটা বনোৱাৰ সময়ত যেতিয়া সামগ্ৰীখিনি জুখিব একেটা কাপ নাইবা বাতিয়ে ব্যৱহাৰ কৰিব, তেতিয়া জোখবোৰ সঠিক হয়। যদি মেজাৰমেণ্ট কাপ আছে মেজাৰমেণ্ট কাপো ল'ব পাৰে, নাইবা এনেদৰে চাহ খোৱা কাপ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। মোৰ কণী আৰু চেনিখিনি ভালদৰে ফেটি লোৱা হৈ গ'ল। চেনিখিনি ভালদৰে গলি গৈছে। এতিয়া মই ইয়াতে যোগ কৰিম ৰিফাইন তেল। সেই একে কাপটোৰে আধা কাপ ৰিফাইন তেল দিছোঁ। ৰিফাইন তেলৰ ঠাইত আপোনালোকে গলাই লোৱা বাটাৰো ব্যৱহাৰ কৰিব পাৰে। লগতে সুগন্ধিৰ কাৰণে মই ইয়াত ইলাচি আৰু ডালচেনিৰ গুড়ি এনেদৰে ঘৰতে খুন্দি থোৱা আছিলে তাৰে অকণমান দি দিছোঁ। আপোনালোকে ইয়াত যিকোনো এচেঞ্চো ব্যৱহাৰ কৰিব পাৰে, চকলেট এচেঞ্চো দিব পাৰে বা ভেনিলা এচেঞ্চো দিব পাৰে। যদি এচেঞ্চ নাথাকে এইদৰে ডালচেনি বা ইলাচি অকণমান খুন্দি পেলাই দি দিব, গোন্ধটো ভাল লাগে। এতিয়া গোটেইখিনি আকৌ 1 মিনিটমানৰ কাৰণে ফেটি থাকিম, যাতে তেলখিনিও ভালদৰে মিলি যায়। এইখিনি সময়তে কেকৰ মিশ্ৰণটো খুব ভালদৰে ফেটিব। শুকান সামগ্ৰীখিনি মিহলি কৰাৰ পিছত আমি কেকৰ মিশ্ৰণটো বেছি জোৰেৰে বা বেছি সময় ফেটি থাকিব নালাগে। মোৰ মিশ্ৰণখিনি ভালদৰে ফেটি লোৱা হৈ গ'ল। এতিয়া ইয়াত শুকান সামগ্ৰী যোগ কৰিম। তাৰ কাৰণে মই এখন চেকনি এনেদৰে পাতি লৈছোঁ, বা শুকান সামগ্ৰীখিনি আপোনালোকে বেলেগকৈ চালিও ল'ব পাৰে। এতিয়া ইয়াতে একেটা কাপৰ জোখেৰে 1 কাপ ময়দা দিছোঁ। যিসকলে ময়দা নাখায় ইয়াৰ ঠাইত আপোনালোকে আটাও ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ পিছত কোকোৱা পাউডাৰ দিছোঁ ডাঙৰ চামুচেৰে 2 চামুচ। সৰু চামুচেৰে 1 চামুচ বেকিং পাউডাৰ দিছোঁ। লগতে সামান্য পৰিমাণৰ নিমখ যোগ কৰি দিছোঁ টেষ্টটো বেলেঞ্চ হ'বৰ বাবে। মই কেকত বেকিং ছ'ডা খুব কমেই ব্যৱহাৰ কৰোঁ। আপোনালোকে যদি ইচ্ছা কৰে 4/4 এভাগ বেকিং ছ'ডাও ইয়াতে দিব পাৰে। এতিয়া গোটেই শুকান সামগ্ৰীখিনি ভালদৰে মিহলাই এবাৰ চালি দিব। এইদৰে চালি দিয়াটো খুবেই প্ৰয়োজনীয়, তেতিয়া কেকটো বেছি ভাল হ'ব। এতিয়া মই হুইক্সডালেৰে বা চেপেটা হেতা এখনৰ সহায়েৰে আপোনালোকে গোটেইখিনি ভালদৰে মিহলাই ল'ব। এইখিনি সময়ত কিন্তু খুব লাহে লাহে মিশ্ৰণটো মিলাব, বেছি জোৰেৰে ফেটি নাথাকিব। আৰু আমি বেছি সময় ফেটিবও নালাগিব। মাত্ৰ এই শুকান সামগ্ৰীখিনি যাতে ভালদৰে মিহলি হৈ যায়, ইয়াত যাতে অকণো গোটা গোটা ৰৈ নাযায় সেইটো মন কৰিব। কেই ছেকেণ্ডমানতে হৈয়ে যাব। দেখিছে গোটেইখিনি মোৰ ভালদৰে মিলাই লোৱা হৈ গ'ল। যদিও ভিডিঅ'ত অকণমান খৰ নিচিনা দেখিছে, মই কিন্তু খুব লাহে লাহে মিলাই লৈছোঁ। এইদৰে খুব লাহে লাহে একেটা ডাইৰেকশ্যনতে মিশ্ৰণখিনি ভালদৰে মিলাই ল'ব। মোৰ মিলাই লোৱা হৈ গ'ল। মই কনচিষ্টেঞ্চিটো আপোনালোকক এবাৰ ওচৰৰ পৰা দেখুৱাই দিছোঁ।
এয়া মন কৰিছে একেবাৰে ডাঠো নহয় আৰু পাতলো নহয়, ওপৰৰ পৰা দি দিলে এইদৰে ৰিবনডালৰ নিচিনাকৈ পৰিব লাগে আৰু তলত দেখিছে জিগজেগ পেটাৰ্ণ এটাত পৰিছে, মানে আমাৰ মিশ্ৰণখিনি সঠিক হৈছে। যদি ইয়াতকৈ বেছি ডাঠ নিচিনা হৈ থাকে তেতিয়া আপোনালোকে ইয়াতে এচামুচ বা 2 চামুচ গাখীৰ যোগ কৰিব পাৰে। এতিয়া আমি আগতে ৰেডি কৰি থোৱা কেক টিনটোত লগে লগে মিশ্ৰণখিনি ঢালি ল'ম আৰু 2-3 বাৰমান থপথপাই দিব, তেতিয়া ভিতৰত কেনেবাকৈ এয়াৰ বাবলছ থাকিলে ওলাই আহিব। কাৰণ এয়াৰ বাবলছবিলাক যদি ভিতৰত সোমাই থাকে তেতিয়াহ'লে কেকটো বেক হোৱাৰ পিছত কটাৰ পিছত যে অকণমান ফুটা ফুটা ধৰণৰ হৈ যায়, সেইবাবেই হয়। সেইকাৰণে মিশ্ৰণখিনি কেক টিনটোত দিয়াৰ পিছত এইদৰে অকণমান থপথপাই দিব লাগে। কেকটো এনেদৰে প্লেনকৈও ৰাখিব পাৰে। মই অকণমান দেখিবলৈ ভাল লাগিবৰ বাবে আৰু টেষ্টৰ বাবে কাজু আৰু আলমণ্ড এনেদৰে পাতল পাতলকৈ কাটি পেলাই ওপৰত ছটিয়াই দিছোঁ। আৰু এইদৰে ড্ৰাই ফ্ৰুটছ দিওঁতে আপোনালোকে অকণমান ময়দা নাইবা কোকো পাউডাৰ সানি দিব, তেতিয়া ড্ৰাই ফ্ৰুটছখিনি ভিতৰলৈ সোমাই নপৰে, ওপৰতে থাকে। এইদৰে মই ছটিয়াই ল'লোঁ অলপ আৰু এতিয়া আমি কেকটো বেক কৰি ল'ম। কেকটো যিহেতু মই কেৰাহীত বেক কৰিম, তাৰ কাৰণে এয়া মই কেৰাহী এখনত ষ্টেণ্ড এডাল পাতি ঢাকন লগাই মিডিয়াম জুইত 10 মিনিটৰ কাৰণে প্ৰিহিট কৰি ৰাখিছিলোঁ। এতিয়া কেৰাহীখন ধুনীয়াকৈ গৰম হৈ আছে আৰু কেকৰ বাতিটো সাৱধানে বহুৱাই দিছোঁ। লগে লগে ঢাকনিখন লগাই দিব আৰু গেছৰ ফ্লেমটো কমাই দিব। এতিয়া কম জুইতে কেকটো বেক হ'বলৈ দিব। প্ৰায় 45ৰ পৰা 50 মিনিটমান সময় লাগি যায়। গেছৰ জুইৰ ওপৰতো নিৰ্ভৰ কৰে কিমানখিনি লাগিব, হয়তো আপোনাৰ কম বেছিও লাগিব পাৰে। 35-40 মিনিটমানৰ পিছত আপোনালোকে চেক কৰিব, কিন্তু তাৰ আগতে ঢাকনিখন খুলি চাই নাথাকিব, তেতিয়া কিন্তু ভালদৰে কেকটো ফুলি নাহে, যিহেতু টেম্পাৰেচাৰটো ডাউন হৈ যায়। এয়া মই 50 মিনিটৰ পিছত দেখুৱাইছোঁ আপোনালোকক। এবাৰ মাজতে চাইছিলোঁ 40 মিনিটত, তেতিয়া হোৱা নাছিলে। এনেদৰে মাজত শলা নাইবা চুৰি এখন সুমুৱাই চাব, যদি কেঁচা মিশ্ৰণ লাগি নাহে তেতিয়া গম পাব যে কেকটো ভালদৰে সিজিলে। লগে লগে গেছৰ ফ্লেমটো অফ কৰি দিব আৰু বাতিটো বাহিৰলৈ উলিয়াই ঠাণ্ডা হ'বলৈ দিব। এয়া কেকটো অলপ ঠাণ্ডা হোৱাৰ পিছত মই বাতিটোৰ পৰা উলিয়াই লৈছোঁ। কেকটো কিন্তু গৰম হৈ থাকোঁতে উলিয়াবলৈ চেষ্টা নকৰিব, তেতিয়া কেতিয়াবা ভাগি যায়। সেইবাবে অলপ ঠাণ্ডা হ'বলৈ দিব 15 মিনিটমান, তাৰ পাছতহে উলিয়াব। ছাইডটো এইদৰে চুৰিখনে অকণমান লুজ কৰি ল'ব, তেতিয়া সহজতে ওলাই আহিব। এয়া দেখিছে মই কেকটো উলিয়াই ল'লোঁ আৰু এতিয়া কাগজখিলাও আঁতৰাই লৈছোঁ। কেকটো খুবেই কোমল হৈছে। মই এপিচ আপোনালোকক কাটি দেখুৱাইছোঁ। টেক্সচাৰটো দেখিছাকৈ ধৰিব পাৰিছেই কিমান স্পঞ্জি হৈছে আৰু খাবলৈও খুবেই ভাল হয়। সৰু ল'ৰা ছোৱালীয়ে খায়ো ভাল পাব। আপোনালোকে এনেদৰে বনাই টিফিনৰ কাৰণেও থৈ দিব পাৰে। সম্পূৰ্ণৰূপে যেতিয়া ঠাণ্ডা হ'ব, ভালদৰে কাটি এয়াৰটাইট কণ্টেইনাৰত ভৰাই থ'ব। এতিয়া যিহেতু ঠাণ্ডা দিন, কেইবাদিনলৈও খাই থাকিব পাৰিব। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাইছে। যদি ভাল পাইছে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, তেতিয়া আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আগতে যদি এই পদ্ধতিৰে বনোৱা নাই, এবাৰ নিশ্চয় বনাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।